মানিক মানৈক্য মমতা চানৈক্য ত্ৰিপুৰাত এইবাৰ কাৰ হ'ব ৰাজত্ব? হয়, মই বৰ্তমান ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাত আছোঁ আৰু মোৰ পাছফালে আপুনি এই ভব্য এক অট্টালিকা দেখিছে, এয়া হ'ল আপোনাৰ ত্ৰিপুৰাৰ ষ্টেট গেষ্ট হাউচ। অকণমান পাহাৰী ঠাই, সেইবাবে অট্টালিকা এটাত আছে। চাৰিওফালে খুব ধুনীয়া বাগিচা পুৰণি, আৰু এতিয়া বৰ্তমান আগৰতলা চহৰত আজি গধূলি 6টা বজাৰ পৰা 144 ধাৰা বলবৎ কৰি দিয়া হৈছে, কাৰণ কাইলৈ পুৱা 8টা বজাৰ পৰা মতগণনা আৰম্ভ হ'ব আৰু ৰাতিপুৱা পুৱা 8টা বজাৰ পৰাই আপুনি News18ত মোক দেখিব, লগতে News18ত মোৰ অন্য সতীৰ্থক দেখিব। অহৰ ৰহৰ লাইভত থাকিম আমি এক্সক্লুচিভ 3খন ৰাজ্য, মই ত্ৰিপুৰাৰ পৰা, বিজু থাকিব নাগালেণ্ডৰ পৰা আৰু জ্যোতিৰ্ময় থাকিব ত্ৰিপুৰাৰ মেঘালয়ৰ পৰা। আমি তিনিজনে প্ৰতিখন ৰাজ্যৰ ৰাজনীতিৰ যি উথল পথল, মতগণনাৰ যি একেবাৰে ক্ষণে ক্ষণে যি আপডেট, সেই আপডেট আমি দি থাকিম। লগে লগে প্ৰতিখন ৰাজ্যৰে মুখ্যমন্ত্ৰী, ৰাজনৈতিক ব্যক্তিসকল আৰু যিসকল যি পাৰ্টীয়ে আগন্তুক কিছু আগন্তুক দিনত এই 3 ৰাজ্যত চৰকাৰ গঠন কৰিব, সেইসকল ব্যক্তিৰ আমি এক্সক্লুচিভ ইণ্টাৰভিউ আপোনালোকক দেখুৱাম। ইয়াত আমি ৰাতিপুৱাৰ পৰাই কোন পাৰ্টী আগবাঢ়ি যাব পাৰে, কোন পাৰ্টীৰ কি সমীকৰণ হ'ব পাৰে, কাক কোনে কিমান ভোট দিছে, কোন অঞ্চলত ভোট দিছে, ট্ৰাইবেলে বেছি ভোট দিছে নে আপোনাৰ ৰজাৰ দল ত্ৰিপুৰা মথা, সেই ত্ৰিপুৰা মথাৰ দল প্ৰদ্যুৎ মাণিক্যৰ শেষ যুঁজ বুলি কৈছে, লাষ্ট ফাইট, সেই লাষ্ট ফাইটত প্ৰদ্যুৎ মাণিক্য জিকিবনে নাই, সেই সকলোখিনি সমীক্ষা আমি আপোনালোকক দেখুৱাম। এক্সক্লুচিভলি আমাৰ ৰিজাল্ট আপডেট টীম হায়দৰাবাদৰ আমাৰ মুখ্য কাৰ্যালয়ত আছে, তাত আমি প্ৰতিটো কাউণ্টিং চেণ্টাৰৰ পৰা আমাৰ সাংবাদিকতা থাকিব, সাংবাদিকে প্ৰতি মুহূৰ্তৰ আপডেট, কোন দলে আগবাঢ়ি আছে, কোনজন প্ৰাৰ্থীয়ে আগবাঢ়ি আছে, কিমান ভোটত আগবাঢ়ি আছে, সকলোখিনি আমি একেবাৰে পুংখানুপুংখভাৱে আমি আমাৰ দৰ্শকক দেখুৱাম। কেৱল চাব নাপাহৰিব News18 অসম নৰ্থ ইষ্টৰ এই যি পল অফ ষ্টেটছ, 3 ৰাজ্যৰ নিৰ্বাচন আৰু লগতে মত গণনাৰ বিশ্লেষণ পোনপটীয়াকৈ আৰু অহৰহ 24 আৱাৰ্ছ এক্সক্লুচিভ কালি পুৱা 6 বজাৰ পৰা।